নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকীয়াৰ জিকেলৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ স্নাতক ষষ্ঠ ষাণ্ম্মাসিকৰ বি এ বি এছ চি বি কমৰ যি ফাইনেল পৰীক্ষা অনলাইনত আৰম্ভ হোৱাৰ পিছত বহু খেলি মেলি হোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত নতুন কিছু নিৰ্দেশনা জাৰি কৰিছে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বহুখিনি সাল সলনি কৰা হৈছে কি কি নতুন নিয়ম প্ৰৱৰ্তন কৰা হৈছে আৰু অহা পৰীক্ষা যি আছে অহা পাঁচ তাৰিখে বা পাঁচ তাৰিখৰ পিছৰ পৰীক্ষাসমূহৰ বাবে এই নিয়মসমূহ প্ৰযোজ্য হ'ব চ' সবিশেষ ভিডিঅ'টো যদি চমুকৈ আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে লাইক কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এইখন চাওক এইখন হৈছে নতুন নিৰ্দেশনা তিনি অক্টোবৰ অৰ্থাৎ আজি জাৰি কৰা হৈছে মডিফিকেশ্যন অফ আৰ্লিয়াৰ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ অৰ্থাৎ এছ অ' পিখন মডিফাই কৰা হৈছে আৰু আগৰ এছ অ' পিখন প্ৰকাশ পাইছিল যোৱা বাইছ ছেপ্টেম্বৰত আৰু এই ন'টিফিকেশ্যনখন বা এই এছ অ' পিখন অহাৰ লগে লগে পূৰ্বৰ যিখন এছ অ' পি আছিল সেইখন চেঞ্জ হ'ব সাল সলনি হ'ব কি কি সাল সলনি কৰা হৈছে ইয়াতে উল্লেখ কৰিছে আৰু কেৱল অনলাইন মডৰ বাবে এই নতুন নিৰ্দেশাৱলীসমূহ প্ৰযোজ্য হ'ব এক নম্বৰ দ্য কুৱেশ্যন পেপাৰ উইল বি মেড এভেইলেবল অনলাইন ফিফটিন মিনিট বিফ'ৰ দ্য কমেন্সমেণ্ট অৱ দি একজামিনেশ্যন অনলাইন পৰীক্ষা আৰম্ভ হোৱাৰ এতিয়াৰে পৰা পোন্ধৰ মিনিট পূৰ্বেই ছাত্ৰ ছাত্ৰীসকলে কুৱেশ্যন পেপাৰ লাভ কৰিব কাৰণ যোৱা এক তাৰিখৰ পৰীক্ষাত বাৰ বজাত পৰীক্ষা বা ন বজাত পৰীক্ষা আৰম্ভ হোৱাৰ দহ পোন্ধৰ মিনিটলৈকে বহু ছাত্ৰ ছাত্ৰীয়ে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পৰা নাছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্তটো লোৱা হৈছে এতিয়া পোন্ধৰ মিনিট পূৰ্বেই কুৱেশ্যন পেপাৰ লাভ কৰিব দুই নম্বৰ আপলোডিং ফেচিলিটি অব এনচাৰ স্ক্ৰিপ্টছ উইল বি এভেইলেবল আফ্টাৰ থাৰ্টি মিনিটছ অৱ দ্য কমিন্সমট অৱ দ্য একজামিনেশ্যন এন উইল বি ৰিমেইন অপেন টিল ওৱান আৱাৰ আফটাৰ দ্য এণ্ড অফ দি এক্সামিনেশ্যন অৰ্থাৎ এতিয়াৰে পৰা এক্সাম আৰম্ভ হোৱাৰ আধা ঘণ্টাৰ পিছতেই এনচাৰ স্ক্ৰিপ্ট আপলোডৰ ছিষ্টেমটো খুলি দিয়া হ'ব আৰু একজাম শেষ হোৱাৰ এঘণ্টা পিছলৈকে এই পৰ্টেল খোলা থাকিব আগতে আছিল কি এক্সাম শেষ হোৱাৰ পিছত কেৱল ত্ৰিছ মিনিট সময় দিয়া হৈছিল যেনে ধৰক ন বজাৰ পৰীক্ষাটো এঘাৰ বজাত শেষ হোৱাৰ পিছত চাৰে এঘাৰ বজালৈকে আপলোডৰ ছিষ্টেমটো দিয়া হৈছিল কিন্তু এতিয়া কি কৰিছে এক্সাম আৰম্ভ হব যেটা তার আধা ঘণ্টা পিছতেই আপলোড কৰাৰ সিস্টেম আপলোড কৰাৰ পৰ্টেলটো খুলি দিয়া হব আৰু তাৰ পৰা এক্সাম শেষ হওয়ার এঘ ঘটা পূর্বলোক ছাত্র ছাত্রী সকলে কোয়েশন পেপার সরি এন্সার স্ক্রিপ্টম আপলোড করব তিন নম্বর অফলাইন সাবমিশন অফ এন্সার স্ক্রিপ্টস ফৰ দস হু ফেল টু আপলোড দ্যম উইল বি এলটেড আপ টু টু আওয়ার্স আফটার দি এন্ড অব দি ইয়াৰ আগতে য'ত যিসকলে আপলোড কৰিব পৰা নাছিল এনচাৰ স্ক্ৰিপ্টসমূহ তেওঁলোকক মাত্ৰ এঘণ্টা সময় দিয়া হৈছিল পৰীক্ষা শেষ হোৱাৰ এঘণ্টাৰ ভিতৰত ওচৰৰ কোনো মহাবিদ্যালয়লৈ গৈ এনচাৰ স্ক্ৰিপ্টসমূহ চিল কৰি ছাবমিট কৰিব লগা হৈছিল কিন্তু এতিয়া সময় দিছে দুঘণ্টা মানে আপলোড কৰাৰ বাবেও বহুখিনি নিয়ম দি দিলে বহুতখিনি সময় থাকিল এতিয়া সেই সময়ৰ ভিতৰতো যদি সেই কিবা কাৰণত ছাত্ৰ ছাত্ৰীসকলে আপলোড কৰিব নোৱাৰে তেনেহ'লে দুঘণ্টা সময় লাভ কৰিব কোনো ওচৰৰ কোনো মহাবিদ্যালয়ত গৈ নিজৰ এন্সাৰ স্ক্ৰিপ্টসমূহ ছাবমিট কৰাৰ বাবে চাৰি নম্বৰ স্টুডেন্টস উইল বি এলটেড টু আপলোড আপ টু এ ম্যেক্সিমাম অফ টেন পিডিএফ ফাইলস কন্টেইনিং ওয়ান পেজ ইন ইচ ফাইল মেক্সিমাম অফ টেন ফাইলস অর এ সিঙ্গল পিডিএফ ফাইল কন্টেনিং অল টেন পেজেস অফ দি এনসার স্ক্রিপ্টস ওয়েটেপারি সুইটেপালে এটা ছাত্র ছাত্রীর ওপর কথা দশন পেজ ভাগ ভাগ করেও আপলোড কৰিব করেন ফাইল পি ডি এফ এটা ফাইলে আপলোড কৰিব করবেন গোটে দশ পেজ যদি একেলগে থাকে আগতে কিন্তু সিঙ্গল ফাইল আপলোড কৰাৰ কথাটো উল্লেখ কৰা নাছিল তথাপিও বহুতে কৰিছিল কিন্তু এইবাৰ উল্লেখ কৰিছে গতিকে যদি সেইটোৱে সুবিধাজনক হ'ব কোনোবাই পৰীক্ষাটো দি উঠাৰ পিছত একেলগে গোটেইখিনি আপলোড কৰিব পাৰে আৰু যদি ভাবে যে পৰীক্ষা দি থাকিব তাৰ লগতে আপলোডো কৰি থাকিব কাৰণ আধা ঘণ্টাৰ পিছতে প'ৰ্টেল খুলি দিয়া হ'ব সেয়াও কৰিব পাৰে পাঁচ নম্বৰ ইন একৰ্ডেন্স উইথ দি এব চেঞ্জেছ দি একজামিনেশ্যন শ্বেডিউল ফৰ অল্ড দ্য ছাবচিকুৱেণ্ট একজামিনেশ্যন অফ ছেকেণ্ড শ্বিফ্ট দেট ইজ ফ্ৰম টুৱেলভ নোন টু টু পি এম ইজ ৰিছেডিউল ফ্ৰম টুৱেলভ থাৰ্টি পি এম টু টু থাৰ্টি পি এম এণ্ড থাৰ্ড শ্বিপ দেট ইজ ফ্ৰম থ্ৰী পি এম টু ফাইভ পি এম ইজ ৰিশ্বেডিউল্ড ফ্ৰম থ্ৰী থাৰ্টি পি এম টু ফাইভ থাৰ্টি পি এম ডিটেইল প্ৰ'গ্ৰাম শ্বিডিউল ইজ এণ্ড ক্ল'জ চ' বাৰ বজাত যি পৰীক্ষা আৰম্ভ হোৱাৰ কথা আছিল বা ইতিমধ্যে এক তাৰিখে হৈ গৈছে সেইসমূহ এতিয়াৰে পৰা চাৰে বাৰ বজাত আৰম্ভ হ'ব আৰু যিসমূহ তিনি বজাত আৰম্ভ হোৱাৰ কথা আছিল সেইসমূহ আৰম্ভ হ'ব চাৰে তিনি বজাত আধা ঘণ্টা পিছুৱাই দিয়া হৈছে আৰু ইম্পৰ্টেণ্ট ছয় নম্বৰ পইণ্ট ৰিগাৰ্ডিং আপলোডিং অব এনচাৰ স্ক্ৰিপ্ট ষ্টুডেণ্টছ আৰ ষ্ট্ৰংলি এডভাইজ টু ফ'ল' ডুচ এণ্ড ডণ্টছ ফৰ আপলোডিং এনচাৰ চিটছ এভেইলেবল ইন দ্য ৱেবছাইট ৱেব ডট গুৱাহাটী ডট এচি ডট ইন অফিচিয়েল ৱেবছাইটত যিসমূহ নিয়ম দিয়া আছে সেইখিনিয়ে যাতে ফ'ল' কৰে সেইখিনি ফ'ল' নকৰিলে কিবা ভুল হোৱাৰ সম্ভাৱনা আছে আৰু এইখন আজিৰ শেহতীয়া এছ অ' পি আৰু তলৰ পিনে আমি যদি চাওঁ ইয়াতে নতুন প্ৰগ্ৰেম দিয়া আছে চাৰে বাৰ বজাৰ পৰা আঢ়ৈ বজালৈ অৰ্থাৎ যিসমূহ দুই বজাৰ পৰা আৰম্ভ হোৱাৰ কথা আছিল আৰু চাৰে তিনি বজাৰ পৰা থাৰ্ড শ্বিফ্টৰ পৰীক্ষাসমূহ ৰিভাইজ কৰা হৈছে আৰু ৰিভাইজ প্ৰগ্ৰামসমূহ ইয়াতে দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে ডাউনলোড কৰি এবাৰ চাই ল'ব কোনদিনা পৰিছে কোনটো শ্বিফ্টত আছে আৰু এইখন হৈছে শেহতীয়া জাননী অফিচিয়েল জাননী গুৱাহাটী ইউনিভাৰ্চিটি কৰ্তৃপক্ষই আপলোড কৰা নতুন ন'টিফিকেশ্যন চ' এইখিনি আছিল ছাত্ৰ ছাত্ৰীসকলৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া লেটেষ্ট খবৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ